আজি মহা সপ্তমী রাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে জাগিৰোডতো দুৰ্গা পূজাৰ উখল মুখল পৰিৱেশে বিৰাজ কৰিছে আৰু মই বিমল বৰ্তমান উপস্থিত আছো জাগিৰোডৰ ঐতিহ্য মণ্ডলত বাৰোৱাৰী পূজা মণ্ডলত যি পূজা মণ্ডপে যি পূজাই ইতিমধ্যে 119 বছৰ গৌৰৱ দিছে আৰু মই তাৰ যি সামগ্ৰিক পৰিৱেশ দেখাবলৈ প্ৰতিদিন তাই মই দৰ্শকসকলৰ যত্ন কৰিছোঁ আচলতে এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ জাগিৰোড আৰু পুৱাৰে পৰা ভক্তৰ লাৰি নিচিনা সোঁত বৈছে দুৰ্গা দেৱী মাৰ আশীষ গ্ৰহণ কৰিবলৈ কিয়নো দুৰ্গদিনাখিনি দেৱী দুৰ্গাৰ যি আশীষ সেই আশীষ গ্ৰহণ কৰিবলৈ পুৱাৰে পৰা জাগিৰোডৰ বিভিন্ন প্ৰান্তৰ ভক্তসকলে আহি ভিৰ কৰিছে আৰু এনেদৰে ধূপ দীপ নৈবদ্যৰে তেওঁলোকে নিজৰ যি মনোবাঞ্চা পূৰ্ণৰ হকে তেওঁলোকে দুৰ্গা মাৰ আশীষ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু মই বিভিন্ন প্ৰতিদিন টাইমৰ দৰ্শকসকলক কিছু ইয়াৰ দৃশ্যাংশ দেখাবলৈ যত্ন কৰিছোঁ আচলতে এনেদৰে বিভিন্ন কাৰ্যসূচীৰে যি ঐতিহাসিক ঐতিহ্যমণ্ডিত জাগিৰোডৰ বাৰোৱাৰী পূজা মণ্ডপ 119 বছৰ বয়সত আজি দুৰ্গা পূজা মণ্ডপত এনেদৰে ভক্তসকলৰ সমাগম হোৱা পৰিলক্ষিত হৈছে এনেদৰে নিজৰ নিজৰ মনোবাঞ্চা কামনা সিদ্ধিৰ হকে তেওঁলোকে দুৰ্গা দেৱীৰ আশীষ গ্ৰহণ কৰিবলৈ আহিছে আৰু এনেদৰে পুৱাৰে পৰা ভক্তসকলে তেওঁলোকৰ নিজৰ নিজৰ মনোবাঞ্চা পূৰণৰ অৰ্থে এইদৰে আহিছে আৰু বিভিন্ন কাৰ্যসূচী হাতত লৈছে পুৱাৰে পৰা ওজাপালি নৃত্য ইয়াতে প্ৰদৰ্শন কৰিছে আৰু মই ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখাবলৈ যত্ন কৰিছোঁ আৰু এক প্ৰকাৰ ক'ব লাগিব যে আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ জাগিৰোডত আৰু যি উদযাপন সমিতিৰ ওচৰলৈ মই গৈছোঁ আৰু তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে কি কি কাৰ্যসূচী হাতত ৰাখিছে আপোনালোকে প্ৰথমলৈ আমি জাগিৰোড বাৰোৱাৰী দুৰ্গা পূজা উদযাপন সমিতিৰ পৰা প্ৰীতি আৰু শুভেচ্ছা জ্ঞাপন কৰিলোঁ আমাৰ এইবাৰ 119 বছৰ পুৰণি দুৰ্গা পূজাখন আমি বিগত বছৰ বৰ্ষৰ নিচিনাকৈ এইবছৰো আমি উলহ মালহেৰে পালন কৰিব ওলাইছোঁ এইবাৰ অলপ তিথিখিনি অলপ খেলিমেলি হোৱাত আমাৰ পূজাখিনি অলপ তিথিখিনি খেলিমেলি নহয় তিথিখিনি আমাৰ অলপমান ইণ্টাৰলেপিং হোৱাৰ কাৰণে আমাৰ এটা পূজাখিনি সময়খিনি অলপ কম আছে আমি গোটেইকেইটা পূজা আমি বৈদিক নীতি নিয়মমতে পাতিছোঁ কালি আমাৰ ষষ্ঠী বোধন হ'ল আৰু ৰাতিপুৱা জাগিৰোডৰ পৰিৱেশ দেখুৱালে আমাক ধন্যবাদ জনাইছোঁ।